গুড মর্নিং এভরিওয়ান, এই ভিডিওটো জাস্ট একটা সরু ইনফরমেশনহে দিম, যেহেতু মই ভিডিওটো বেশি দীঘলীয়া করব বিচারা নাই। মানে কি হল, আপনাদের নিশ্চয় গম পাইছে অসম সরকারের যিবোৰ চাকরির বাবে এডভার্টাইজমেন্ট ওলায়, মানে চাকরির বাবে যিবোৰ নোটিফিকেশন ওলায়, সেই এপ্লাই করার প্রসেসটো নিশ্চয় সকলে মোবাইলতে করে। যিবোৰে দোকানত করে তেওঁলোকৰ পয়সাখিনি এনেই যায়। মোবাইলত যেহেতু এপ্লাই করব পারি, অসম সরকারের ফলের বহুকেইটা পদ মুকলি হয়েছে। এইখিনিতে মই কও যে যিবোৰ পদ মুকলি হয় সেই পদবোৰত অসম সরকারে ঠিকই উলিয়াই দিয়ে, ইনফরমেশনটো ঠিকই দিয়ে, এডভার্টাইজটো ঠিকই দিয়ে। তাৰপিছত কি হয়, এপ্লাই করার পিছত সকলো লড়া ছোৱালীৰ যিখিনি পয়সা খরচ যায়, তাৰে পিছত আহে সঁচা কথাটো, মানে যেতিয়া এক্সামটো অনুষ্ঠিত হয় তেতিয়া সকলোবোৰ মানে কি হয় বেমিজালি, সব বিসংগতি। এটা এক্সাম এনেকুৱা নাযায় যে য'ত লড়া ছোৱালী আহি আপত্তি নকৰে যে এই এক্সামটো এনেকুৱা হৈছে, এক্সামটো এনেকুৱা হ'ব, এনেকুৱা হ'ল, এনেকুৱা কৰিছে, এনেকুৱা ধৰণৰ বিসংগতি নোহোৱাকৈ নাযায়। যিয়ে নহওক, ইডুকেশ্যনৰ ফালৰ পৰা বহুকেইটা পোষ্ট ওলাইছে, মানে কিছুমান ডিষ্ট্ৰিক্ট ৱাইজ ওলাইছে, কিছুমান অল ডিভিশ্যনৰ বাবে ওলাইছে। মানে অল ডিভিশ্যন মানে কেনেকুৱা, আপোনালোকে সকলো ডিভিশ্যনৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু যিখিনি নলবাৰীৰ বাবে ওলাইছে তেওঁলোকে নলবাৰীৰ বাবে যে এপ্লাই কৰিব পাৰিব তেনেকুৱা নহয়, গোটেই ডিষ্ট্ৰিক্টৰে পাৰিব, কেৱল সেই পদকেইটা নলবাৰীত হ'ব। তাৰে পিছত যিবোৰ নগৰৰ বাবে ওলাইছে, তেজপুৰৰ বাবে ওলাইছে বা গুৱাহাটীৰ বাবে ওলাইছে, সেইবোৰ পদ ডাইৰেক্টলি ডিষ্ট্ৰিক্ট ৱাইজ ওলাইছে, কিন্তু অসমৰ সকলোৱে এপ্লাই কৰিব পাৰিব। সেইকাৰণে কৈছোঁ আপোনালোকে এপ্লাই কৰক। আৰু যিখিনি ডিষ্ট্ৰিক্টৰ বাবে ওলাইছে, ধৰি লৈছোঁ নগাঁও বা নলবাৰীত, সেইকেইটা ডিষ্ট্ৰিক্টৰ আজি লাষ্ট ডেট, মানে আপোনালোকে এপ্লাই কৰিব পাৰে মোবাইলতে। তাৰে পিছত বাকী গুৱাহাটীৰ বাবে যিটো ওলাইছে 8 তাৰিখে লাষ্ট ডেট, এপ্লাই কৰিব পাৰে। এপ্লাই কৰিব কোৱাৰ লগে লগে ক'ব যে অসমৰ বাবে এপ্লাই কৰি লাভ নাই, মই জাষ্ট ইনফৰ্মেশ্যনটো দিছোঁ যে আপোনালোকে এপ্লাই কৰে যদি কৰিব পাৰে লাষ্ট ডেট যিহেতু। চ' আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।